Hello everyone, মোৰ চেনেলটোৰে আপোনালোক সকলোকে স্বাগতম জনাইছো। বলক আজি একেলগে মুৰি কণ্ট বনাও। মাছখিনি অলপ ফ্ৰাই কৰি লৈছো ফাৰ্ষ্টে, তাৰ পাছত মছলাখিনি অলপ মই পানীৰ লগত এনেকৈ বিহলি কৰিব কাৰণে সব দি লৈছো আৰু মই সব ৰেডি কৰি থৈছো। মই ইয়াত অলপ কণজহা চাউল ব্যৱহাৰ কৰিছো, বহুত বেছি চাউল দিলে কিন্তু ভাল নালাগে। এয়া পিঁয়াজ দিয়াৰ পিছত চাউলখিনি দি অলপ সময় ভাজি লওঁ, তাৰপিছত আলু দিছো, মছলাখিনি দি অলপ সময় ভাজি লৈছো। তাৰপিছত বিলাহীও দিব পাৰে আপোনালোকৰ ইচ্ছা অনুসৰি। মাছখিনি দিয়া হৈছে, পানী দি অলপ উতলতা আহিবলৈ দিম যাতে মাছখিনি ভালদৰে সিজি যায়। এয়া দেখিছেনে, মাছখিনি আপোনালোকে অলপ ভাঙি দিব আৰু মই অলপ ঘিউ এচামুচ দিছোঁ, বহুত বেছি দিয়া নাই, আপোনালোকৰ ইচ্ছা অনুসৰি দিব পাৰে। মাছখিনি হৈয়ে গৈছে, এয়া হৈ গ'ল। কেনেকুৱা পালে জনাব, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি থৈ যাব। ধন্যবাদ।